মাকৰ আদেশ মৰ্মে বজাৰ কৰিবলৈ বুলি ওলাই গৈছিল কিশোৰীগৰাকী। বজাৰত বস্তু পাতি কিনি ঘৰলৈ বুলি উভতিও আহিলে, কিন্তু মাজবাটতে হঠাৎ আহিল প্ৰচণ্ড বৰষুণ। সেয়েহে ৰৈ দিলে ঘৰৰ ওচৰৰে এটা দোকান ঘৰত। কিন্তু সেই দোকান ঘৰতে যুৱতীগৰাকীৰ সৈতে ঘটিল ভয়ংকৰ ঘটনা। চিৰাং জিলাৰ হাউচৰাবাৰীত সংঘটিত হৈছে পুনৰ মানৱ সমাজক লজ্জানত কৰা এক জঘন্য ঘটনা। এইবাৰ বৰষুণৰ বাবে দোকানঘৰত আশ্ৰয় লোৱা 16 বছৰীয়া কিশোৰীগৰাকীক দোকানখনৰ স্বত্বাধিকাৰী জয়ন্ত ভৌমিক নামৰ 32 বছৰীয়া লম্পটটোৱে বৰষুণৰ সুযোগ লৈ উপৰ্যুপৰি ধৰ্ষণ কৰে। ইয়াৰ উপৰিও কিশোৰীগৰাকীৰ ভাষ্য অনুসৰি 4 বাৰকৈ ধৰ্ষণ কৰে লম্পট জয়ন্ত ভৌমিকে। যি তাৰমানে এই বজাৰ আমাৰ পুবেংকৰবাৰী হাছৰাবাৰীৰ নতুন বজাৰৰ এজন দোকানীয়ে ঈদৰ দিন ৰাতি বহুত বৰষুণ পৰি আছিল। সেইদিনা ছোৱালীজনী বোলে তাৰ দোকানত আশ্ৰয় লৈছিল। আশ্ৰয় লোৱাৰ সময়তে সি দোকানীজনে সুযোগ লৈ তাক 4 বাৰ ধৰ্ষণ কৰে। ছোৱালীজনীৰ মুখেৰে আমি শুনা পাওঁ তাক 4 বাৰ ধৰ্ষণ কৰে। কৰাৰ পিছত ছোৱালীজনীক ভাবুকি দিয়ে যে তোক মাৰি পেলাম, যদি কোনোবাক কোৱা। সেই ছোৱালীজনক ৰাতিয়ে ঘৰত পঠিয়াই দিয়ে। সেই ছোৱালীজনী ঘৰত নাযায়, তাৰ মানে মামাৰ ঘৰত আশ্ৰয় লৈছিল ৰাতি। তাৰপিছত সি ৰাতিপুৱাই ক'ৰবাত গুচি গৈছিল। তাৰপিছত তাৰ পৰিয়ালে, ছোৱালীজনৰ পৰিয়ালে বহুত মানে বিচৰা উচৰা কৰিছিল। ছোৱালীজন ক'ৰবাত যায় এদিন থকাৰ পিছত বিচাৰাৰ পিছত ছোৱালীজনক পায়। তাৰপিছত আমাৰ স্থানীয় ৰাইজে যাই তাক সোধ পোছ কৰে, কয় আমাৰ মোক কেনেকুৱা কাম কৰিছিল, বেয়া কাম কৰিছিল 4 বাৰ। তাৰপিছত ল'ৰাজনৰ নাম জয়ন্ত ভৌমিক, মানুহ এনে বানিয়া বুলি কয় আৰু কি।